2022 বৰ্ষৰ নাৰ্ছৰ এডমিশ্যনৰ অনলাইন এপ্লিকেশ্যন ফৰ্ম আহি গ'ল। ইয়াত অসমৰ প্ৰত্যেক ডিষ্ট্ৰিক্ট বা গাঁৱৰ ছোৱালীয়ে ফৰ্ম ফিল আপ কৰিব পাৰিব। অনলাইন ফৰ্ম ফিল আপ কৰি অনলাইন জমা দিব লাগিব। এই ভিডিঅ'ত জনাই যাব কি নাৰ্ছৰ ফৰ্ম আহিছে, কোৰ্চৰ সময়সীমা কিমান দিন, কিমান টকা খৰচ যাব, ক'ত পঢ়িব পাৰিব, টোটেল ছিট কিমান আছে, লাষ্ট ডেট কেতিয়া, সম্পূৰ্ণ তথ্য এই ভিডিঅ'ত জনাই যাব। ভিডিঅ'টো স্কিপ নকৰিব। আৰু যিটো অনলাইন ফৰ্ম আহিছে সেই ফৰ্মৰ লিংক এই ভিডিঅ' ডিস্ক্ৰিপশ্যনত দিয়া থাকিব। লিংকত ক্লিক কৰি নিজৰ নিজৰ মোবাইলতে অনলাইন ফৰ্ম ফিল আপ কৰিব পাৰিব। প্ৰথমতে অনলাইন ষ্টুডেণ্ট ৰেজিষ্ট্ৰেশ্যন ফৰ্ম ফিল আপ কৰি তাৰপিছত লগ ইন হৈ বাকী প্ৰচেছখিনি কৰিব পাৰিব। এতিয়া জানি লওক সম্পূৰ্ণ তথ্য। প্ৰথমতে জানি লওক এডমিশ্যনৰ নোটিছ কোনে প্ৰকাশ কৰিছে। নোটিছ প্ৰকাশ কৰিছে ইন্দিৰা গান্ধী নেশ্যনেল অ'পেন ইউনিভাৰ্চিটি। ইয়াতে চেলক নেম অফ কোৰ্চ, কোৰ্চৰ নাম হ'ল বিএসসি নার্সিং পোস্ট বেসিক। কোর্সর সময়সীমা 2 বছর। আর ইয়াতে চালক প্রোগ্রাম ফি পার এনাম ইয়াতে উল্লেখ করেছে 20,000 যাব। ইয়াতে উল্লেখ করেছে মানে এবছরত 20,000 খরচ হব, 2 বছরত 40,000 খরচ যাব ক্যান্ডিডেটর। ওপেন ইউনিভার্সিটির কম খরচতে বিএসসি নার্সিং পোস্ট বেসিক কোর্স কমপ্লিট করব পারিব। আর ইয়াতে চালক টোটাল সিট আছে 620 সিট আছে। অল ইণ্ডিয়াৰ কেণ্ডিডেট আবেদন কৰিব পাৰিব, কিন্তু অসমৰ গুৱাহাটীত 30টা ছিট আছে। আৰু অসমৰ গুৱাহাটীত ক'ত পঢ়িব পাৰিব, কলেজৰ নাম ইয়াতে উল্লেখ কৰিছে ৰিজনেল কলেজ অফ নাৰ্ছিং পোষ্ট অফিচ ইন্দ্ৰাপুৰ গুৱাহাটী 781032 এই এড্ৰেছত আছে এই কলেজ। এতিয়া জানি লওক যে বিএসসি নাৰ্ছিং পোষ্ট বেচিক কোৰ্চৰ এডমিশ্যন ল'বলৈ কি পাছ কৰা হ'ব লাগিব। যিসকল কেণ্ডিডেট 12 পাছ হৈছে তাৰপিছত GNM পাছ হৈছে সেইসকলে পাৰিব, অনলি যিসকলে 12 পাছ হৈছে সেইসকলে নোৱাৰিব। আৰু ইয়াতে লাষ্ট ডেট উল্লেখ কৰিছে এপ্ৰিল মাহৰ 17 তাৰিখ হ'ল লাষ্ট ডেট। পুনৰ জনাই দিছোঁ বৰ্তমান ইন্দিৰা গান্ধী নেশ্যনেল অ'পেন ইউনিভাৰ্চিটিৰ অধীনত বিএসসি নাৰ্ছিং পোষ্ট বেচিক কোৰ্চৰ ফৰ্ম ফিল আপ চলি আছে। যিসকল কেণ্ডিডেট ফৰ্ম ফিল আপ কৰিব বিচাৰিছে এতিয়া ফৰ্ম ফিল আপ কৰিব পাৰিব, বৰ্তমান লিংক এক্টিভ আছে। এই ভিডিঅ'ৰ ডিস্ক্ৰিপশ্যনত লিংক দিছোঁ, লিংকত ক্লিক কৰি এতিয়াই নিজৰ নিজৰ মোবাইলতে ফৰ্ম ফিল আপ কৰক। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব।